রঙালী বিহু আর রঙালী বিহু রয়েছে যিমানে দিয়া বন্ধ রাখতে চাই সিমানে দিয়া রঙালী বিহু আপনার খুব ভাল লাগিছে। আগতে এনেকে ছাত্র ছাত্রী সকল আগুৱাই অহা নাছিল, এতিয়া বহুত হৈছে, খুব ভাল লাগিছে। এনেকে আমি ওয়ার্ল্ড রেকর্ডও করিলো, আৰু আহি আছে, আৰু এবার কৰিম আমি ওয়ার্ল্ড রেকর্ড। এনেকে আমি বিহুটিক আগুৱাই নিব লাগিব। দেখা গৈছে যে বছৰৰ যিমান কৰ্মশালা হৈছে আমাৰ ইয়াত মানে যথেষ্ট সংখ্যক ল'ৰা ছোৱালী আমাৰ ঘৰে ঘৰে দেখা গৈছে। গতিকে খুব ভাল লাগিছে, ধন্যবাদ সকলোকে, সকলো ৰাইজকে ধন্যবাদ। নিশ্চিতভাৱে নাচনীসকলৰ সমান্তৰালভাৱে সকলো এতিয়া ঢুলীয়াও তেওঁলোকে সাজু হৈছে। মই অকণমান ঢোলৰ চেও শুনিবলৈ চেষ্টা কৰিম, অকণমান যদি বজাই দিয়ে আপোনালোকে।
নিশ্চিতভাৱে এতিয়া এনেদৰে ঢুলীয়াসকলৰ যি ঢোলৰ চেয়ে চেয়ে নাচনীসকলে নচাত মগ্ন হৈ পৰিছে আৰু যিমানে যেন বিহু ইচ্ছে ৰঙালী বিহুৰ দিন চমু চাপিছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে নলবাৰীতো দেখিবলৈ পোৱা গৈছে ৰঙালী বিহুক লৈ আচলতে ব্যাপক উৎসাহ উদ্দীপনা, কাৰণ প্ৰতিগৰাকী এতিয়া ঢুলীয়া নাচনীৰ সমান্তৰালভাৱে সকলে এতিয়া ৰঙালী বিহুক আদৰাৰ বাবে ব্যাপক প্ৰস্তুতি চলা দেখিবলৈ পোৱা গৈছে। নলবাৰীৰ পৰা কৈলাশ ডেকা, নিউজ 18, অসম, নৰ্থ ইষ্ট।